हेलो स्टूडेंट्स, वेलकम टू माय क्लास। आज आम अनुशीलन 9.3 क्वेश्चन नम्बर 9 भिडिओ सल्व कर ठीक है। तो कि दिखाई चाह लो पटक ए बी सी डी एट सामान्तरिकर ए वि बाहुटक जिको एट बिंदु पी लढ़ाई दिया हल ए बी सी डी सामान्तरिकर ए वि बाहुटक पी बिंदु बढ़ाई दिया गल ठीक है। एतिया ए बिंदुर माजेरे आरु सी पी समान्तराल भावे टना एडाल रेखा सी बिर वर्धित अंश किऊ बिंदुत काटिसे ठीक है। तो एटु ए बि एटु सी पिर समान्तराल भावे एटु टना गल ए किऊ ए बि सी बा सी बिर वर्धित अंश गई इयात काटिसे ठीक है। एतिया पी बि किऊ आर समान्तरिकटो सम्पूर्ण करा पी वि किऊ आर ए समान्तरिकटो तारमाने इयाते लग लगाई दिब कैसे आरु तारमाने एइटो एटा समान्तरिक बुली दिसे आरु एइटो एटा समान्तरिक बुली आमाक कइ दिसे। तेनहले आमि इयात देखुवाबो लागे जे काली ए बि सि डि ए बि सि डि इयार कालीटो ए समान्तरिकटोर काली आरु पी वि किऊ आर पी वि किऊ आर ए समान्तरिकटोर काली समान बुली आमि प्रमाण करिब लागे ठीक आछे। तो इयात आमाक इंगित एटा दिया आछे जे ए सि आरु पि किऊ संयोग करा ए सि आरु पि किऊ आमाक संयोग करि लब दिसे। एतिया काली ए सि ए सि किऊ काली ए सि आरु किऊ आरु काली ए पि किऊ तुलना करि लब दिसे ठीक आछे। जो जे नहक आमाक इंगित एटा दिया आछे ए इंगित मते आमि आगबाढ़िम किन्तु परीक्षात इंगित बिलाक दिया ना थाकिब। तो तोमालोके এইবিলাক কথা মনত রাখিব লাগিব যে আমি পার্টিকুলার প্রবলেম এটা কেনেকে সলভ করিম ঠিক আছে। তো আমি সলভ করিবলে ট্রাই করো। সো প্রথমতে আমি কিতাবত দিয়া চিত্রটো আঁকি ললো। ইয়াত রঙা সিন কেটা যিকেটা দিছো এইকেটা আমি অঙ্কনত লিখিম। এ সি আর পি কিউ সংযোগ করে লওয়া হল ইঙ্গিতত দিয়া আছে কিন্তু আমি সেইটো পরীক্ষাত কিন্তু ইঙ্গিতত ইঙ্গিত দিয়া না থাকিব গতিকে সেইটো আমি অঙ্কন হিসাবে আমি লব লাগিব নিজে আমি প্রমাণ করবলে কিছুমান সুবিধা বনায় লব লাগে। সো এ সি আর পি কিউ সংযোগ করা হল ঠিক আছে। তো এইবিলাক লিখি দিলো যদি বেশি কিবা কিবি থাকে আমি লিখি থাকিব না লাগে যে দেখুৱাব লাগে এটু লিখি ললো আর এক্সট্রা কি করিলো এই চিত্রটো যেটো আমার প্রশ্নত নাছিলে এক্সট্রা যেটো করিলো সেইখিনি কথা আমি অঙ্কনত আমি লিখি দিম এ সি আর পি কিউ সংযোগ করা হল ঠিক আছে। ইয়াত লিখিলো মই এতিয়া প্রমাণ যেহেতু সি পি সমান্তরাল এ কিউ দিয়া আছে ত্রিভুজ এ সি কিউ त्रिभुज ए सी किऊ और त्रिभुज ए पी किऊ ए पी किऊ एक भूमि ए किऊर ऊपर आसे और एक जोर समान्तराल ए किऊ और सी पिर मजद आसे। तो त्रिभुज ए सी किऊ और त्रिभुज ए पी किऊर काली समान ठीक आसे एटु काली समान बुली आमी पालू। एतिया भालको लक्ष्य करा एटु मय नम्बर वान बुली दि दिउ ठीक आसे। एतिया भालको लक्ष्य करा जे दुइटा त्रिभुजते कि कमन आसे एते ए सी किऊ বুলি কওঁতে আৰু এ পি কিউ বুলি কওঁতে দুইটা ত্ৰিভুজত এইখিনি কমন আছে আছেনে দুইটা ত্ৰিভুজ এ সি কিউ এই ত্ৰিভুজ সৰু ত্ৰিভুজটো সোমাই আছে আকৌ এ পি কিউ বুলি কওঁতেও এই সৰু ত্ৰিভুজটো সোমাই আছে হয়নে। তো দুইটা ত্ৰিভুজৰ পৰা যদি আমি এ বি কিউ আমি যদি মাইনাছ কৰি দিওঁ তেনেহ'লে আমাৰ থাকি যাব এ বি সি আৰু এইফালে থাকি যাব পি বি কিউ হয়নে। তো আমি দুইফালে মাইনাছ কৰি দিম ঠিক আছে। তো এতিয়া ইয়াতে আমি লিখি দিম এরিয়া এ সি কিউ মাইনাস এরিয়া এ আর মানে কালি বা ইংলিশত যদি কও এরিয়া এ বি কিউ ইকুয়েলস এরিয়া এ পি কিউ মাইনাস এরিয়া এ বি কিউ আমি ইয়াত লিখি দিম। তো ইয়াত লিখি দিলো যে দুইফালে এরিয়া এ বি কিউ বিয়োগ করি এরিয়া পি বি কিউ লিখিলো নিশ্চয় বুঝি পাইছা। তো এই ওয়ানটো ইয়াত নিদিলে হব এটো মই ইয়াত কাটি দিলো ঠিক আছে। এটো মই ইয়াত দি দিম ঠিক আছে নাম্বার ওয়ান ঠিক আছে। আকৌ এবার মন দিবা এরিয়া এ বি সি মানে কোনটো কোনখিনির কালি এ বি সি এইটো ত্রিভুজের কালি নহয় জানো কিন্তু এই এ বি সি ত্রিভুজটো কার অংশ হয় এ বি সি ডি এই সামান্তরিকটোৰ এটা অংশ হয় য'ত নেকি এ সিটো এ সিডাল হৈ গ'ল কর্ণ। তো আমি জানো যে সামান্তরিকৰ কর্ণডালে সামান্তরিকৰ কর্ণ এডালে সামান্তরিকটোক দুটা সমান কালিবিশিষ্ট ত্ৰিভুজত ভাগ কৰে
হয়নে? তার মানে এই এ বি সি ত্রিভুজৰ কালি যিমান হ'ব, ইফালে এ ডি সি ত্রিভুজৰ কালিও সিমান হ'ব। অর্থাৎ এ বি সি ত্রিভুজক যদি আমি দুগুণ করো তেনেহলে কি পাম আমি? এ বি সি ডি সামান্তরিকৰ কালি পাম। তো মই ইয়াত লিখি দিলোঁ, চোৱা যিহেতু এ বি সি ডি এটা সামান্তরিক আৰু এ সি ইয়াৰ এডাল কর্ণ, তো এতেকে এ বি সি ত্রিভুজৰ কালি আৰু এ ডি সি ত্রিভুজৰ কালি এ বি সি ডি সামান্তরিকটোৰ কালিৰ আধা হয়, এ বি সি ডিৰ কালিৰ আধা হয়। যিহেতু সামান্তরিকৰ কর্ণডালে সামান্তরিকটোক দুটা সমান কালি বিশিষ্ট ত্রিভুজত ভাগ করে, এই কথাটো আমি লিখি দিব লাগিব। এইবিলাক উপপাদ্য হয়, উপপাদ্যবিলাক সেইকাৰণে আমি মনত ৰাখিব লাগে। উপপাদ্যবিলাক যদি আমি মনত ৰাখো একোৱে নাই। তো ঠিক আছে, এইটো আমি লিখিলোঁ। ঠিক সেই একেধৰণে আমি মই এই সামান্তৰিকটোৰ কাৰণে লিখিলোঁ, এতিয়া এ বি সি ডি সামান্তৰিকটোৰ কাৰণে। এতিয়া পি বি কিউ আৰ সামান্তৰিকটোৰ কাৰণে আমি কৰিম। পি বি কিউ সামান্তৰিকটোৰ এটা অংশ আমি পাই থৈছোঁ পি বি কিউ, পি বি কিউ নহয় জানো? তো যিহেতু পি বি কিউ আৰ এটা সামান্তৰিক আৰু পি কিউ এটা ইয়াৰ এডাল কৰ্ণ, গতিকে আমি সেই একেধৰণে আগৰটোৰ দৰে আমি লিখিম। লিখি দিলোঁ মই ইয়াত এতিয়া একেদৰে পি বি কিউ আৰ সামান্তৰিকটোৰ পি কিউ এডাল কৰ্ণ। তো এতেকে পি বি কিউ ত্ৰিভুজৰ কালি পি আৰ কিউ ত্ৰিভুজৰ কালিৰ সমান হয়, সমান পি বি কিউ আৰ সামান্তৰিকটোৰ কালিৰ আধা হয়। ঠিক আছে, এই কথা লিখি দিলোঁ। এতিয়া এক দুই তিনিৰ পৰা আমি কি পাওঁ ভালকৈ লক্ষ্য কৰা। এৰিয়া এ বি সি ইকুৱেল টু এৰিয়া পি বি কিউ আছিলে। ইয়াতে এৰিয়া এ বি সি মানে হাফ অফ এৰিয়া এ বি সি ডি, আকৌ ইয়াতে এৰিয়া পি বি কিউ মানে কি আছে, হাফ অফ এৰিয়া পি বি কিউ আৰ, হয়নে? গতিকে আমি লিখি দিম এক দুই আৰু তিনিৰ পৰা। ভালকৈ লক্ষ্য কৰিবা, তো আমি কি লিখিম, এৰিয়া এ বি সিৰ ঠাইত আমি কি লিখিব পাৰোঁ, হাফ অফ এৰিয়া এ বি সি ডি লিখিব পাৰোঁ। আৰু ইফালে এক নম্বৰত কি আছিলে আমাৰ, এৰিয়া পি বি কিউ আছিলে। এৰিয়া পি বি কিউ মানে কি লিখিব পাৰোঁ, হাফ অফ এৰিয়া পি বি কিউ আৰ, হয়নে? ভালকৈ হোৱা নাই পি টু, তো পি বি কিউ আৰ। ঠিক আছে, দুইফালে হাফ হাফ আমি কাটি দিলোঁ। এতেকে এৰিয়া এ বি সি ডি ইকুৱেলছ এৰিয়া পি বি কিউ আৰ। এ আৰ মানে মই আকৌ এবাৰ কৈছোঁ কালি হয়, অসমীয়াত যদি লিখোঁ এইটো কালি শব্দটো লিখিব লাগিব। তো এ আৰ লিখিলে যিহেতু সুবিধা হয়, সহজ হয়, সোনকালে হয়, গতিকে স্মল লেটাৰত এ আৰ, স্মল লেটাৰতহে লিখিব লাগিব কিন্তু। গতিকে এইটোৱে আমাক প্ৰমাণ কৰিব দিয়া আছিলে, প্ৰমাণ হৈ গ'ল অতি সহজতে। ইয়াত কেৱল দুটামান কথা আমি মনত ৰাখিব লাগে, এইটো আমি কৰিব পাৰিলোঁ, এতিয়া সমাধান হৈ গ'ল। ঠিক আছে, তো আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ ষ্টুডেণ্টছ। আশা কৰোঁ মোৰ ভিডিঅ'ই তোমালোকক জ্যামিতিবিলাক বুজাত সহায় হৈ আছে, অংকবিলাক কৰিব পাৰি আছা। তো তোমালোকে মোৰ ভিডিঅ' যদি ভাল পোৱা তেনেহ'লে লাইক এটা শ্বেয়াৰ কৰি যাবা। তোমালোকৰ এটা লাইকে মোক যথেষ্ট মোক উৎসাহ দিয়ে, গতিকে মোৰ ভিডিঅ'বোৰ লাইক কৰি যাবা। আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়াও ছাবস্ক্ৰাইব কৰিবা, আৰু তোমালোকৰ ফ্ৰেণ্ডছকো ছাবস্ক্ৰাইব কৰাব বুলি মই আশা ৰাখিছোঁ।